Hello everyone, welcome to Advait IAS Academy. আমি আজি important current affairs topic এটা discuss কৰিম. So let's start the class. প্ৰথম টপিকটো হৈছে আমাৰ ইণ্ডিয়া এণ্ড ট্ৰিনিডাড এণ্ড টবাগো কিয় নিউজত আছে এখন কাণ্ট্ৰি বিকজ আমাৰ প্ৰাইম মিনিষ্টাৰ মোদীয়ে ৰিচেণ্টলি এই কাণ্ট্ৰিখন ভিজিট কৰিছে ৰাইট আৰু আমি অলৰেডি গম পাইছোঁ আই হোপ আপোনালোকে নিশ্চয় নিউজ ফ'ল' কৰি আছে যে সেই কাণ্ট্ৰিখনৰ যোনটো হায়েষ্ট চিভিলিয়ান এৱাৰ্ড সেইটো আমাৰ প্ৰাইম মিনিষ্টাৰ মোদীক কনফাৰ কৰিছে ৰাইট এৱাৰ্ডটো হৈছে Order of the Republic of Trinidad and Tobago. Okay, country khona highest junto civilian award. Amar Prime Minister Modi's global leadership ba teor jikhini Indian diaspora tat ase tar logot engagement o karone ba jikhini amar COVID-19 or homoyot humanitarian work amar India korisile hekhini recognize koriye e national award to teoluke amar Prime Minister প্ৰদান কৰিছে ৰাইট আৰু লগতে আমাৰ প্ৰাইম মিনিষ্টাৰ মোদীয়ে ৰিসেন্টলি অলমোস্ট 26 খন ফৰেন কান্ট্ৰিৰ হাইয়েষ্ট চিভিলিয়ান এৱাৰ্ড আমি যদি ক্যালকুলেট কৰো as of now total around 26 খন ফৰেন কান্ট্ৰিজে আমাৰ প্ৰাইম মিনিষ্টাৰ নেশ্যনেল এৱাৰ্ড কনফাৰ কৰিছে ৰাইট সো এইখিনি জানাটো আমাৰ কাৰণে খুব নেসেসাৰী ওকে এতিয়া এখন যোনখন কান্ট্ৰি ট্ৰিনিডাড এণ্ড টবাগো হেখনৰ যদি আমি লোকেশন এণ্ড অল চাওঁ এখন হৈছে এখন কেৰেবিয়ান নেশ্যন কেৰেবিয়ান আইলেণ্ডছ বুলি যোনখিনি আমি কওঁ যদিও এই কাণ্ট্ৰিখন সাউথ আমেৰিকাৰ প্ৰক্সিমিটিত আছে বাট ষ্টিল তেওঁলোকে নিজকে কেৰেবিয়ান নেশ্যন হিচাপে আইডেন্টিফাই কৰে সো বেসিক্যালি বহুত স্পেনিছ কলনাইজেশ্যনত তেওঁলোকে আণ্ডাৰত আছিলে তাৰ পিছত তেওঁলোকে ইণ্ডিপেণ্ডেণ্ট হ'ল ৰাইট আৰু তেওঁলোকৰ কেপিটেল সেইকাৰণে যোনটো পোৰ্ট অফ স্পেইন ৰাইট তো তেওঁলোকৰ যোনখন কেপিটেল সিটি সেইখন হৈছে পোৰ্ট অফ স্পেইন ওকে বিকজ প্ৰিভিয়াছলি তেওঁলোক স্পেনিছ কলনাইজেশ্যন আছিলে ৰাইট স্পেনিছ কলনাইজেশ্যনৰ আণ্ডাৰত আছিলে ওকে তেওঁলোকৰ যদি চাওঁ দে আৰ কিয় হয় ইম্পৰ্টেণ্ট significance কি হয় যে তেওঁলোকৰ অইল এণ্ড গ্যাস ৰিজাৰ্ভ বহুত আছে ওকে দে হেভ অইল এণ্ড গ্যাস ৰিজাৰ্ভ তেওঁলোকৰ এছফল্ট আৰু লগতে সুগাৰ কেনৰো বহুতখিনি ৰিজাৰ্ভ বা তেওঁলোকৰ তাতে বহুত ব্লুম হয় ৰাইট সেইখিনি ইকনমি যদি চাওঁ তেওঁলোকৰ ইকনমিটো মেইনলি যদি চাওঁ মেজৰ কন্ট্ৰিবিউশন তেওঁলোকৰ পেট্ৰলিয়াম ৰিফাইনিং দেন LNG ওকে লিকুইফাইড নেচাৰেল গেছৰ এক্সপোৰ্ট কৰে তেওঁলোকৰ এগ্ৰিকালচাৰ এণ্ড টুৰিজম বেছড ইকনমিও হয় ওকে সো বায়োডাইভাৰ্সিটি ক্ষেত্ৰটো তাতে ৰেইন ফৰেষ্ট সোৱাম্পছ মেনগ্ৰোভছ পোৱা যায় ওকে ওয়াইল্ড লাইফ যদি চাওঁ আমি স্কাৰলেট ইবিছ তাতৰ তেওঁলোকৰ নেশ্যনেল বাৰ্ড হয় ৰাইট তেওঁলোকৰ ৱৰ্ল্ডছ লাৰ্জেষ্ট নেচাৰেল এছফল্ট ৰিজাৰ্ভাৰ আছে ওকে পিচ লেক যোনটো হয় ৰাইট আৰু তেওঁলোকৰ মাউণ্টেইন এণ্ডিজ যোনটো মাউণ্টেইন ৰেঞ্জেছ সেইটো এক্সটেনশ্যন আছে ৰাইট সো জিঅ'গ্ৰাফিকেল যিখিনি প্ৰক্সিমিটি জিঅ'গ্ৰাফিকেলিও তেওঁলোক বা বায়োডাইভাৰ্সিটি এণ্ড ইকনমি তেওঁলোকৰ কেনেকুৱা ধৰণৰ সেইখিনি খুবেই সিগনিফিকেন্ট হয় ৰাইট বিকজ এতিয়া যদি চাওঁ তেওঁলোক অইল এণ্ড গেছৰ তেওঁলোকৰ এটা ভাল ৰিজাৰ্ভ আছে সো দে আৰ ভেৰি ইম্পৰ্টেণ্ট সো দিছ কাণ্ট্ৰি ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট ৰাইট এতিয়া আমি যদি চাওঁ যে আমাৰ এই যে ভিজিটটো হ'ল আমাৰ প্ৰাইম মিনিষ্টাৰ মোদী এই কাণ্ট্ৰিখনত যে ভিজিট কৰিলে কেইখনমান MOU সাইন কৰা হৈছে ওকে সো এই MOU গিখন কিয় সিগনিফিকেন্ট বা আউটকামস কি আছিলে ৰাইট হে আউটকামস খিনি আমি জনাটো খুব নেসেসাৰী ৰাইট কিয় সিগনিফিকেন্ট হয় ফৰ এক্সাম্পল যদি আমি গ্লোবাল ইনিচিয়েটিভত চাওঁ তেনেহলে গ্লোবাল যোনটো বায়োফুয়েল এলায়েন্স ওকে সো দে আৰ অলসো পাৰ্ট অফ দা গ্লোবাল বায়োফুয়েল এলায়েন্স ওকে ট্ৰিনিডাড এণ্ড টবাগো খুব ইম্পৰ্টেণ্ট হেতু কাৰণে লগতে তেওঁলোকে coalition for disaster resilient junto infrastructure coalition for disaster resilient infrastructure so tatu teoluke join korise global initiative eduta bahut significant hoy ami India junto commitment to disaster resilient infrastructure hekhiniu ami already janui I hope apnaloke nichchoy pohise gotike enokwa dhoroner global initiative ot তেওঁলোক জইন হৈ আছে আৰু খুব সিগনিফিকেন্ট হয় আৰু এইখিনি কথাও আমাৰ ডিসকাশন হৈছিল ৰাইট দেন আমাৰ যদি ডেভেলপমেন্ট কোঅপাৰেচনত চাওঁ ইণ্ডিয়ায়ে 5টা কুইক ইম্পৰ্টেন্ট প্ৰজেক্টত ইনভেস্ট কৰিছে তেওঁলোকৰ ডেভেলপমেন্টৰ কাৰণে গতিকে এই কাণ্ট্ৰিখন আমাৰ কাৰণেও সিগনিফিকেন্ট লগতে ইণ্ডিয়ান ডায়াসপৰা যেহেতু তাতে অলৰেডি আছে গতিকে this country is very very important right আৰু তাতে আমাৰ কমিউনিটি লেভেল ডেভেলপমেন্টৰ কাৰণে বহুতখিনি ইয়াতে ইনভেষ্টমেন্ট হৈছে ৰাইট দেন আমাৰ হেলথ এণ্ড ফাৰ্মাচিউটিকেলছৰ কথা যদি চাওঁ আমাৰ MOU এখনমান সাইন হৈছে অন হেলথ ৰিগাৰ্ডিং দা ফাৰ্মাচিউটিকেলছ ওকে ফাৰ্মাচিউটিকেলছ আমি মেইনলি কি হৈছে আমাৰ এফৰ্ডেবল যোনখিনি ইণ্ডিয়ান মেডিচিনছ সেইখিনি কাৰণেও এই কাণ্ট্ৰিখনৰ লগত
MOU সাইন কৰা হৈছে ৰাইট দেন ডিপ্লোমেটিক ট্ৰেইনিংও আমাৰ ইয়াতে চলিছে যেনে আমাৰ যোনবিলাক ডিপ্লোমেটছ তেওঁলোকৰ কাৰণে কেপাচিটি বিল্ডিং ট্ৰেইনিংৰো MOU সাইন কৰা হৈছে গতিকে এইখিনি কি আউটকামছ আছিলে আমাৰ এই ভিজিটটোত সেইখিনি আমি জনাটো খুব নেসেসাৰি বহুত সিগনিফিকেন্ট হয় ৰাইট দেন আমি যদি চাও যে আমাৰ যোনটো ডিজিটেল কোঅপাৰেচনৰ কাৰণে এটা খুব ইম্পৰ্টেন্ট এসপেক্ট যদি আমি চাও যে এখন কান্ট্ৰি কি কৰিছে UPI ওকে ঠিক আছে Trinidad and Tobago তেওঁলোক কি হৈছে they have become the first Caribbean nation to adopt UPI okay প্ৰথমখন Caribbean island nation যোন হৈছে Trinidad and Tobago যোনে UPI টো accept কৰিছে they have recognized unified payment interface লগতে আমাৰ ইন্ডিয়া স্ট্যাক যেটো হয় ৰাইট আমাৰ হে ডিজিটাল যিখিনি আমাৰ ইন্ডিয়াৰ ইনিশিয়েটিভ হেখিনিও তেওঁলোকে কি কৰিছে ৰেকগনাইজ কৰিছে ৰাইট আৰু তেওঁলোকে যোনবোৰ আমাৰ ডিজিলকাৰ বা ইউৰোপি যোনখিনি টুলস হেখিনি তেওঁলোকে একসেপ্ট কৰিছে ওকে হেখিনি আমাৰ খুব সিগনিফিকেন্ট হয় ৰাইট দেন আমি যদি চাও এগ্ৰিকালচাৰত ইন্ডিয়াই কেবা সংখ্যক এগ্ৰিকালচাৰাল মেচিনাৰী গিফট কৰিছে okay so India has gifted agricultural machinery to this nation তেওঁলোকৰ নিজৰ যিখিনি agricultural setup তাতে এখিনি হেল্প হ'ব ৰাইট আৰু লগতে ইন্ডিয়াই তেওঁলোকক millets নিচিনা milletsৰ কাল্টিভেশনটো সাপোৰ্ট প্ৰভাইড কৰিছে ৰাইট এতিয়া আমি অলৰেডি যাও ইন্ডিয়াৰ ন্যাশনাল মিলেট মিশনো আছে গতিকে তেওঁলোকৰ যেহেতু এখন এগ্ৰিকালচাৰ যেহেতু তেওঁলোকে সাপোৰ্টিভ হয় তো তাতো আমাৰ ইন্ডিয়াই কি কৰিছে সাপোৰ্ট provide কৰিছে ৰাইট সো এনেকুৱা ধৰণৰ কেবাটাও সিগনিফিকেন্ট আমাৰ ডিসিশন ইয়াতে দেখা পোৱা গৈছে যোনখিনি আমাৰ কাৰণেও খুব ইম্পৰ্টেন্ট আৰু লগতে ইন্ডিয়াই মেইনলি এইখিনি স্টেপস তেওঁলোকৰ লগত ডিসকাশন কৰি কেখনমান MOU সাইন কৰিছে ৰাইট আৰু লগতে স্ট্ৰেটেজিক আৰু ৰিজনাল কোঅপাৰেচনত যোনখিনি আমি এন্টি টেৰৰিজমৰ কথা কওঁ সো এন্টি টেৰৰিজমৰ কাৰণেও তেওঁলোকৰ লগত আমাৰ ইন্ডিয়াই কি কৰিছে MOU সাইন কৰিছে আৰু ডিসকাশনস কৰিছে গতিকে বহুত সিগনিফিকেন্ট হয় যেহেতু এখন ক্যাৰিবিয়ান কান্ট্ৰি হয় আৰু লগতে তাৰ প্ৰক্সিমিটি সাউথ আমেৰিকান নেশনছৰ লগতো আছে ৰাইট তেওঁলোকৰ ৰিজাৰ্ভস আছে সো দ্যাটস হোৱাই ইটস ভেৰি ভেৰি ইম্পৰ্টেন্ট আৰু এইখিনি আমাৰ বহুত সিগনিফিকেন্ট আউটকাম আছিল যত আমাৰ মোদীয়ে গৈ আমাৰ প্ৰাইম মিনিষ্টাৰ অনাৰেবল প্ৰাইম মিনিষ্টাৰ মোদী তেওঁ গৈ এড্ৰেছ কৰিছে ৰাইট সো গতিকে হেটো এটা মেইনছৰ প্ৰেক্টিস কোৱেশ্চন যেহেতু এখন এই কান্ট্ৰিখন ৰিসেন্ট নিউজত আছে গতিকে আপোনালোকৰ মেইনছত মেবি ইউ ক্যান এক্সপেক্ট কোৱেশ্চন বা ইন্টাৰভিউত মেবি আপোনালোকক খুদিব পাৰে সো এই কথাখিনি অলপমান নিজে এনালাইসিস কৰি বা আউটকামস খিনি কি আছিল কিয় সিগনিফিকেন্ট হেখিনি জানি থটো আপোনালোকৰ কাৰণে খুব নেসেসাৰি ওকে দেন নেক্সট এটা খুব ইম্পৰ্টেন্ট টপিক হেতু হৈছে কালাদান মাল্টি মডেল ট্ৰানজিট ট্ৰান্সপোৰ্ট প্ৰজেক্ট ওকে সো ভেৰি ভেৰি ইম্পৰ্টেন্ট কিয় ইম্পৰ্টেন্ট বিকজ আমি যদি চাও কালাদান মাল্টি মডেল ট্ৰানজিট ট্ৰান্সপোৰ্ট প্ৰজেক্ট আমাৰ ৰিসেন্ট নিউজত কি হৈছে বিকজ আমাৰ ইউনিয়ন মিনিষ্টাৰ আমাৰ সৰ্বানন্দ সোণোৱাল দেৱ তেখেতে কি কৈছে যে বাই 2026 this will be completed okay so 2026 ত কালাদান মাল্টি মডেল ট্ৰানজিট ট্ৰান্সপোৰ্ট project complete হৈ যাব operational হৈ যাব বুলি কৈছে fully operational হ'ব by 2026 ত complete হ'ব and it will start operating from 2027 so এটো কি হয় এটা স্ট্ৰেটেজিক ইন্ডিয়া মিয়ানমাৰ কানেক্টিভিটি ইনিশিয়েটিভ ওকে সো বেসিক্যালি আমাৰ এটো মাল্টি মডেল ওকে ইটস আ মাল্টি মডেল ট্ৰানজিট ট্ৰান্সপোৰ্ট প্ৰজেক্ট আৰু ইট ইজ recognized by both India and Myanmar okay location to আছে মিয়ানমাৰত but it is funded by whom funded by India okay India fund কৰিছে so this is very important যে India fund কৰিছে so খুবই ইম্পৰ্টেন্ট হয় এতিয়া আমি যদি চাও জেনেকে আমাৰ ইয়াতে চাৰিটা ফেজ আছে ৰাইট মেইনলি এই প্ৰজেক্টটোত waterways right then inland waterways আৰু লগতে roadways ইনভলভ হৈ আছে right এতিয়া তাৰ আগতে আমি যদি চাও যোনটো সিটৱে পোৰ্ট ওকে এই সিটৱে পোৰ্টটো ইনভলভ হৈ আছে আৰু এই সিটৱে পোৰ্টটো কোনে বনাইছে ইন্ডিয়াই ওকে ইন্ডিয়াই ফান্ড কৰি বনাইছে আৰু লগতে এই যে কালাদান মাল্টি মডেল ট্ৰানজিট ট্ৰান্সপোৰ্ট প্ৰজেক্ট হেতু কিহৰ থ্ৰু বনাইছে গ্ৰান্টস ইন এইড ওকে ইন্ডিয়াই গ্ৰান্টস ইন এইড দিছে মানে ইন্ডিয়াই মিয়ানমাৰক গ্ৰান্টস দিছে কোনো ধৰণৰ লোন দিয়া নাই গতিকে এতিয়া মিয়ানমাৰে ফান্ডটো আৰু ইন্ডিয়া ঘুৰাই দিব নালাগে ইট ইজ আ গ্ৰান্ট বাই ইন্ডিয়া আৰু এই ট্ৰানজিট ট্ৰান্সপোৰ্ট প্ৰজেক্টটো কমপ্লিট হলে আলটিমেটলি বেনিফিট মিয়ানমাৰৰো হ'ব আৰু ইন্ডিয়াৰো হ'ব সো ইট ইজ আ এটো মন ৰাখিলে হ'ল যে ফান্ডিং কেনেকে হৈছে ইট ইজ আ গ্ৰান্টস ইন এইড মানে ইট ইজ আ ডান বাই গ্ৰান্টস গিভেন বাই দি ইন্ডিয়ান গভৰ্নমেন্ট ইয়াতে কোনো ধৰণৰ লোন বা তাৰে ৰিটাৰ্নস দিবলগীয়া নাই ৰাইট এতিয়া এই যে এগ্ৰিমেন্টখন
এটো কাৰণে সাইন হৈছিলে 2008 ত মিনিষ্ট্ৰি ইনভলভ হৈ আছে এক্সটাৰ্নেল এফেয়াৰ্স আৰু লগতে ইমপ্লিমেন্টেশন এজেন্সি মিয়ানমাৰত কোনে কৰিছে মিনিষ্ট্ৰি অফ কনষ্ট্ৰাকচন মিয়ানমাৰ ৰাইট project development assessment আমাৰ inland waterways authority of india ইয়াত ইনক্লুড হৈছে ৰাইট এতিয়া আমি যদি চাও যে কম্পোনেন্টস খিনি যেনেকৈ আমি যদি চাও মেৰিটাইম কম্পোনেন্ট বা কেনেকৈ প্ৰজেক্টটো হৈছে এটা কথাটো হৈছে যে why this কালাদান মাল্টিমোডাল ট্ৰানজিট ট্ৰান্সপোৰ্ট প্ৰজেক্ট কিয় বিকজ আমি যদি চাও এতিয়া আমাৰ যোনটো কলকাতা আমাৰ কলকাতাৰ পৰা ঠিক আছে আমি যদি কলকাতাৰ পৰা আমি যদি ইয়া পোৰ্টৰ পৰা যদি নৰ্থ ইষ্টাৰ্ণ ষ্টেটৰ কাৰণে আমাৰ যেহেতু ইণ্ডিয়াৰ নৰ্থ ইষ্টাৰ্ণ ষ্টেটছ বিলাক কেনেকৈ কানেক্টেড হৈ আছে এটা চিকেন নেক কৰিডৰ ওকে যোনটো সিলিগুৰি কৰিডৰ হেতু আমি কি কওঁ চিকেন স্নেক কৰিডৰ বুলি কওঁ ৰাইট চিকেন স্নেক কৰিডৰ সিলিগুৰি কৰিডৰ এটা থিক ভেৰি স্মল কৰিডৰ ৰাইট এতিয়া কথাটো হৈছে যেতিয়া আমি ইয়াৰ পৰা আমি নৰ্থ ইষ্টাৰ্ণ ষ্টেটছলৈ যদি ট্ৰান্সপোৰ্ট কৰিব লাগে ৰাইট যদি আমি কানেক্টিভিটি চাওঁ দেন আমি এটু ৱে থ্ৰু সিলিগুৰি কৰিডৰ চিকেন নেক্স কৰিডৰ পাছ হৈ আমি আসাম হৈ এনেকৈ নৰ্থ ইষ্টাৰ্ণ ষ্টেটছত কানেক্ট কৰোঁ ৰাইট চ' যিহেতু দিছ ইজ এ বিজি ৰোড ৰাইট আৰু লগতে আমি দেখা পোৱা গৈছো যে চাইনাৰ ইনফ্লুৱেঞ্চটো ওকে এটা যেনেকৈ এফালে আমাৰ ইয়াতে আমি আগতে ডোকলাম ভেলি আছে ওচৰত ৰাইট চ' ডোকলাম ভেলিত যেতিয়া চাইনাই যেতিয়া ভূটানত এটেক কৰিছিলে তেতিয়া ইণ্ডিয়াই কি কৰিছিলে ইণ্ডিয়াৰ আৰ্মি ডোকলাম ভেলিত ৰাখিছিলে ৱাই বিকজ ষ্ট্ৰেটেজিক ইম্পৰ্টেঞ্চ আছে তো ডিফেণ্ড কৰিছিলে এতিয়া বাই ছাপ'জ কাইলৈ যদি চাইনাৰ তেনেকুৱা আৰু এগ্ৰেছন হয় তেনেহ'লে কি হ'ব চাইনাই কি ট্ৰাই কৰিব যে এই যোনটো আমাৰ কানেক্টিভিটি সেই কানেক্টিভিটিটো ব্লক কৰিব ট্ৰাই কৰিব ৰাইট আৰু সেইটো সময়ত ইণ্ডিয়া কি হ'ব এই নৰ্থ ইষ্টাৰ্ণ ষ্টেটছৰ পৰা আমাৰ ইণ্ডিয়াৰ কানেক্টিভিটিটো কাট খাই যাব হুইচ উড বি এ ভেৰি বিগ ডিল বা কাট নেখালেও ৰেষ্ট্ৰিক্ট হৈ যাব অবভিয়াছলি ইমান ইজি নহয় কানেক্টিভিটি নাইকিয়া কৰি দিবলৈ বিকজ ইণ্ডিয়ান গভৰ্ণমেণ্ট হেজ বিকাম মোৰ ডিফেন্সিভ অলছ' টু চাম এক্সটেণ্ট গতিকে যদি বাই চান্স কিবা প্ৰব্লেম হয় তেনেহ'লে আমি another route উলিয়াব লাগিব নেক্সট ৰুটটো আমি ইয়াৰ পৰা ধৰ বাংলাদেশ এতিয়া বাংলাদেশ কানেক্ট কৰি হৈ পেলাইও আমি নৰ্থ ইষ্টাৰ্ণ ষ্টেটছত আহিব পাৰোঁ ৰাইট বাট আমি অলৰেডি দেখা পাইছোঁ যে বাংলাদেশ নিচিনা কাণ্ট্ৰি ৰিচেণ্ট যিখিনি আমাৰ ইছ্যুজ হ'ল বাংলাদেশৰ লগত ৰাইট বাংলাদেশৰ ৰুল চেঞ্জ হ'ল চ' তেতিয়াৰ পৰা তেওঁলোকৰ যোনটো এপ্ৰ'চ তেওঁলোক প্ৰ' চাইনা হৈ গৈছে আৰু সেই সময়ত যদি ইয়াৰ পৰা নিয়াৰ যিখিনি আমাৰ কানেক্টিভিটি সেইটোত আমি বৰ এটা বেছি ডিপেণ্ডেণ্ট হোৱাটো বৰ ইম্পৰ্টেণ্ট বুলি একচুৱেলি ইটছ নট চ' গুড ৰাইট চ' আল্টিমেটলি যদি আমি এই দুটা অল্টাৰনেট হিচাপে যদি আমি চাওঁ আমাৰ কাৰণে বেটাৰ ইজ ৱে থ্ৰু দ্য বে অফ বেংগল ৰাইট এতিয়া এই যে চি ৰুট এৰাউণ্ড 539 কিলোমিটাৰ ইয়াৰ পৰা আমাৰ কলকাতা পৰ্টৰ পৰা ম্যানমাৰত থকা এই যে চিটৱে পৰ্ট অ'কে এই চিটৱে পৰ্টটো ইণ্ডিয়াৰ ফাণ্ডিং হয় ইণ্ডিয়াৰ কনষ্ট্ৰাকশ্যন আৰু এইটো আগতে প্ৰথমতে 20,000 টন আছিলে কেপাচিটি তাক ইনক্ৰিজ কৰি ইণ্ডিয়াই 40,000 টন কেপাচিটি কৰি দিছে মানে এটা ডিপ চি পৰ্ট অ'কে ডিপ চি পৰ্ট বনাইছে অ'কে চ' ডিপ চি পৰ্ট মানে কি হয় মেইনলি যেতিয়া বিগ শ্বিপছ অ'কে বিগ যেতিয়া শ্বিপছবিলাক আহে ডাঙৰ ডাঙৰ যোনবোৰ লজিষ্টিক্স বা যিবিলাক বিগ শ্বিপছ আহে সেই শ্বিপবিলাক নৰ্মেলি যদি পৰ্টটো ডিপ চি পৰ্ট নহয় তেতিয়া কি হয় শ্বিপবিলাকক অলপ পৰ্টৰ অলপমান দূৰত তেওঁলোকক ৰখাই দিয়ে এই ডাঙৰ ডাঙৰ যোনবোৰ শ্বিপছ থাকে আৰু তাৰপৰা এই পৰ্টৰ পৰা সৰু সৰু শ্বিপছবোৰ যাব আৰু এই যিবিলাক তেওঁলোকে মাৰ্চেণ্ডাইজ আনিব সেইবোৰ সেই সৰু শ্বিপছবিলাকত উঠাই পেলাই আকৌ এই পৰ্টটোলৈ আনে গতিকে ইয়াতে কি হৈ গ'ল আমাৰ লজিষ্টিক্সৰ কষ্ট আৰু বাঢ়ি যায় অপাৰেশ্যনেল কষ্ট আৰু বাঢ়ি যায় মানে ডাঙৰ শ্বিপ এখনত বা যিবোৰ মাৰ্চেণ্ডিজ বা প্ৰডাক্টছ আহিব সেইবোৰক আকৌ সৰু সৰু শ্বিপ কেৰি কৰি এই পৰ্টটোলৈ আনিব লাগে ৰাইট যদি ডিপ চি পৰ্ট নহয় তেনেহ'লে এই অপাৰেশ্যনেল কষ্টটো বহুত বাঢ়ি যায় ৰাইট এতিয়া যিহেতু চিটৱে পৰ্টটো এটা ডিপ চি পৰ্ট হয় গতিকে আমি ডাঙৰ শ্বিপবিলাকক ডাইৰেক্টলি কি কৰিম এই পৰ্টটোৰ ওচৰতে আমি ৰখাব পাৰিম আৰু ট্ৰান্সফাৰ কৰিব পাৰিম যোনবোৰ আমাৰ মাৰ্চেণ্ডিজ থাকিব যোনবোৰ আমাৰ প্ৰডাক্টছ থাকিব ৰাইট তাৰ কাৰণে আকৌ আমি অপাৰেশ্যনেল কষ্টটো ইনক্ৰিজ কৰিব নালাগে এনেকুৱা ধৰণৰ ৱেট চ' সেইকাৰণেও আমাৰ ইণ্ডিয়াই কি কৰিছে এই চিটৱে পৰ্টটোত 20,000ৰ পৰা গৈ 20,000 টনছ পৰা আৰু 20,000 টন ইনক্ৰিজ কৰি 40,000 টন অপাৰেশ্যনেল মানে কেপাচিটিৰ এই পৰ্টটো বিল্ড কৰিছে অ'কে ৰাইট 2023 এইটো কমপ্লিট হৈছে চ' এতিয়া যোনটো কালাদান মাল্টিমোডাল ট্ৰানজিট প্ৰজেক্ট তাৰ কাৰণে কি হ'ব এই চিটৱে পৰ্টটো এতিয়া কলকাতাৰ পৰা আমি কি কৰিম ট্ৰান্সপৰ্টটো ডাইৰেক্ট চিটৱে পৰ্টত কৰিম ৰাইট ফ্ৰম থ্ৰু বে অফ বেংগল ৰাইট এতিয়া কলকাতা পৰ্টৰ পৰা চিটৱে পৰ্টলৈ যাব এই চিটৱেটো ক'ত আছে
ম্যানমাৰৰ ৰাখাইন যোনখন ষ্ট্ৰেট তাত আছে ৰাইট দেন এই সিটৱে পোৰ্টৰ পৰা পালেটৱালে যাব এইটো হৈছে ইনল্যান্ড ওয়াটাৰৱে ওকে সো দিস ইজ ইম্পৰ্টেন্ট এইটো সেকেন্ড এইটো ফাৰ্স্ট ফেজ দেন এইটো সেকেন্ড ফেজ যোনটো ইনল্যান্ড ওয়াটাৰৱেজ সো তাৰে যোনখন কালাদান যোনখন ৰিভাৰ হেকাৰণে কালাদান মাল্টিপোডাল ট্ৰানজিট প্ৰজেক্ট ওকে ম্যানমাৰ যোনখন কালাদান ৰিভাৰ তাতে এই ইনল্যান্ড ওয়াটাৰৱে কম্পোনেন্টত সিটৱে পোৰ্টৰ পৰা পালেটৱালে যাব ঠিক আছে দেন পালেটৱাল পৰা জৰিমপুইলে যাব যোনটো ক'ত আছে ইণ্ডো ম্যানমাৰ বৰ্ডাৰ মিজোৰামত আছে ওকে দেন জৰিমপুইৰ পৰা আলটিমেটলি লাংথৱাইলে যাব আৰু কানেক্টিং টু দ্য নৰ্থ ইষ্টাৰ্ণ ষ্টেটছ অফ ইণ্ডিয়া সো থ্ৰু দিস আমাৰ এইখিনি ট্ৰান্সপোৰ্ট হ'ব সেই লজিষ্টিক্স খিনি এনেকে ট্ৰান্সপোৰ্ট খিনি এইটো ৱেট যাব সো চাৰিটা যোনটো আমাৰ কম্পোনেন্ট ট্ৰানজিট কম্পোনেন্ট সো কি ইনভলভ হৈ আছে মেৰিটাইম ইনল্যান্ড এণ্ড roadway so তিনিটা ইনভলভ হৈ আছে so ultimately it is an alternate বা a good substitute through from কি mainland India to the northeastern states right আৰু এতিয়া আমি বাংলাদেশ নিচিনা যত পলিটিক্যাল টাৰ্মইল বহুত হৈ থাকে হেনেকুৱা ধৰণৰ কান্ট্ৰি ডিপেন্ডেন্ট নহয়ও আৰু চিকেন নেক যোনটো বা সিলিগুৰি যোনটো কৰিডৰ হেতুত বেছিকে আমি ডিপেন্ডেন্ট হ'ব নালাগে ৰাইট দেন যোনটো আমাৰ প্ৰপ'জড হাই স্পীড কৰিডৰ এটাও হৈছে গভৰ্ণমেণ্টে কি কৰিছে শিলং ৰাইট মেঘালয় শিলঙৰ পৰা শিলচৰলৈকে কি কৰিছে এটা প্ৰপ'জড হাই স্পীড কৰিডৰ এৰাউণ্ড 166 কিলোমিটাৰ 4 লেন এটা হাই স্পীড কৰিডৰ কি কৰিছে প্ৰপ'জ কৰিছে এতিয়া এটো কি হ'ব why শিলচৰ বিকজ শিলচৰ ইজ কি হয় এন্ট্ৰি পইণ্ট টু বাৰাক ভেলি ত্ৰিপুৰা মণিপুৰ ৰাইট সো এই যে এন্ট্ৰি পইণ্ট হয় শিলচৰ দ্যাটছ why শিলচৰ ইজ সিগনিফিকেন্ট আৰু লগতে এতিয়া কালাদান মাল্টিমডাল ট্ৰানজিট প্ৰজেক্টটো কমপ্লিট হৈ যোৱাৰ লগে লগে ফ্ৰম কলকাতা টু সিটৱে দেন পালেটৱা জৰিনপুই আইজল এনেকে আমি শিলচৰ টু শিলং আলটিমেটলি অল ওভাৰ দ্য নৰ্থ ইষ্ট আমি ইয়াৰে কানেক্টিভিটিটো এক্সেছ কৰিব পাৰিম right so he karne amar ei juntu project khube significant right so ami already discuss korilu je ultimately amar geographic juntu isolation ba ami jodi chicken neck corridor siliguri corridor upor jodi basically dependent hoi thaku then at sometimes it may be difficult for us so it will provide an he karne ei project to amak eta alternate connectivity dibo right India's juntu act east policy tak support korise right aru amar bilateral and regional trade ইয়াতে বহুতখিনি আমাৰ ইম্প্যাক্ট দেখা পাম আমি ৰাইট আৰু ইট উইল হেল্প নৰ্থ ইষ্টাৰ্ণ ৰিজন এজ এ লজিষ্টিক ম্যানুফ্যাকচাৰিং এণ্ড এগ্ৰো প্ৰসেসিং হাব আমি অলৰেডি এডভান্টেজ আসাম 2.0 দেখাই পাইছো যে আমাৰ কিমানখিনি বিজনেস ইনভেষ্টমেন্ট আগবাঢ়িছে আৰু কিয় অসমখন সিগনিফিকেন্ট ৰাইট নৰ্থ ইষ্টত অসমখন কিয় সিগনিফিকেন্ট হেতু কাৰণেও আমি দেখা পাইছো আৰু লগতে এজ এ হোল আমাৰ এই প্ৰজেক্টটোৱে আমাৰ নৰ্থ ইষ্টাৰ্ণ ষ্টেটছৰ কাৰণে বহুত ভাল ইম্প্যাক্ট আনিব ৰাইট সো আমি অলৰেডি দেখা পাইছো যে আমাৰ যোনটো টাইম অবভিয়াসলি যিখিনি কষ্ট বা টাইম আমি মেইনলি ফ্ৰেট কন্ট্ৰোল ফ্ৰম কলকাতা টু আইজল আমি 50% লেস টাইম এণ্ড কষ্ট ইয়াতে আমি দেখা পাম ৰাইট লগতে আমি it will strengthen regional security ultimately amar juntu China influence ase on the Bay of Bengal region ami hetu counter kobo parim right aru India's juntu Indian Ocean region or presence ami hetu more affirm kobo parim right so that's why it's very important so ami etwe jana usit je sitwe port to significant hoy logote etia Kaladan multimodal transit transport project kyo iman significant India karne right aru basically northeastern states o karne kyo significant so ekhini asle news যদি কিবা আৰু query থাকে then please let us know in the comment section thank you for watching thank you everyone